হেল্ল বন্ধুসকল, আজি আপোনালোকৰ বাবে লৈ আছো এটা ভাল ভিডিঅ'। আপোনালোকে ভিডিঅ'খিনি মনোযোগ দি পেলাই চাই থাকক। এতিয়া কথাখিনি হ'ল, এতিয়া নতুনকৈ 20 টকা ডলাৰ এটা ওলাইছে, 10 টকা ডলাৰৰ নিচিনা এটা নতুনকৈ 20 টকা ডলাৰ ওলাইছে। এইটো ওলাইছে 2020তেই ওলাইছে, 2020ত ওলাইছে, বহুতে পোৱা নাই, কালি মই পাইছোঁ। এতিয়া মানে ডলাৰকেইটা হেৰি আছে, আপোনালোকে খুৰা খুৰী আছে ঘৰত, খুৰা খুৰীক আপোনালোকে টকাখিনি চাই দিব, নহ'লে 10 টকা ভাবি পেলাই বেলেগক দি দিব। এই টকাটো চাই দিব, মই আপোনালোকক ভিডিঅ'ৰ মাজত 20 টকা ডলাৰটো দেখুৱাই দিম, আপোনালোকে চাব কেনেকা সুন্দৰ এটা ডলাৰ ওলাইছে, 20 টকা ডলাৰ। আপোনালোকে টকা দিলে অলপ ভালকৈ চাই মেলি দিব, মই ভিডিঅ'ৰ মাজত টকা ডলাৰটো দেখাই দিম। মোৰ ভিডিঅ'খিনি আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক, মোৰ ভিডিঅ'খিনি ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাব। ছাবস্ক্ৰাইব কৰিলে কোনো ধৰণৰ টকা পইচা নালাগে, প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব।